HSLC-২০২৫ৰ বাবে SEBA-ৰ নতুন নিৰ্দেশনা জাৰি HSLC-২০২৫ত চাৰিটা বিষয়ত OMR প্ৰশ্নকাকত থাকিব এবছৰৰ পৰা নৱম শ্ৰেণীত সংযোজন হ'ব এটা নতুন ঐচ্ছিক বিষয় কৃত্ৰিম বুদ্ধিমত্তা আৰু ৰোবটিক্স নামৰ এটা নতুন ঐচ্ছিক বিষয় থাকিব শিক্ষাৰ্থীসকলে MCQ বৰ্ণনামূলক দুয়োটা বিষয়তে পাছ কৰিব লাগিব এতিয়াৰ পৰা জিলা পৰ্যায়ৰ আভ্যন্তৰীণ পৰীক্ষা সমিতিয়ে ব্যৱহাৰিক বিষয়ৰ পৰীক্ষা অনুষ্ঠিত কৰিব ইংৰাজী আৰু অন্যান্য ভাষাৰ বিষয়ৰ প্ৰশ্নবোৰ নিৰ্ধাৰিত পাঠ আৰু বিষয়ৰ ওপৰতে থাকিব বিজ্ঞান আৰু গণিতৰ প্ৰশ্ন কেৱল পাঠ্যপুথিৰ পৰা নিৰ্ধাৰিত নহ'ব সম্পূৰ্ণ বিষয়বস্তুৰ ওপৰত অধ্যয়ন থাকিব লাগিব শিক্ষাৰ্থীৰ বৃত্তিমূলক বিষয়কে ধৰি অন্যান্য বিষয়ৰ প্ৰশ্নৰ আৰ্হিও সলনি হ'ব NEP অনুসৰি আমি পুনৰবাৰ দৰ্শকসকলক জনাইছো শিক্ষাৰ্থীসকলৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ আমি পুনৰবাৰ দৰ্শকসকলক জনাইছো HSLC-ৰ যিসকল শিক্ষাৰ্থী তেওঁলোকৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ HSLC-২০২৫ৰ বাবে SEBA-ৰ নতুন নিৰ্দেশনা জাৰি HSLC-২০২৫ত চাৰিটা বিষয়ত OMR প্ৰশ্নকাকত থাকিব এই বছৰৰ পৰা নৱম শ্ৰেণীত সংযোজন হ'ব এটা নতুন ঐচ্ছিক বিষয় কৃত্ৰিম বুদ্ধিমত্তা আৰু ৰোবটিক্স নামৰ এটা নতুন ঐচ্ছিক বিষয় সংযোজন কৰা হ'ব শিক্ষাৰ্থীসকলে MCQ বৰ্ণনামূলক দুয়োটা বিষয়তে পাছ কৰিব লাগিব এতিয়াৰ পৰা জিলা পৰ্যায়ৰ আভ্যন্তৰীণ পৰীক্ষা সমিতিয়ে ব্যৱহাৰিক বিষয়ৰ পৰীক্ষা অনুষ্ঠিত কৰিব ইংৰাজী আৰু অন্যান্য ভাষাৰ বিষয়ৰ প্ৰশ্নবোৰ নিৰ্ধাৰিত পাঠ আৰু বিষয়ৰ ওপৰতে থাকিব বিজ্ঞান আৰু গণিতৰ প্ৰশ্ন কেৱল পাঠ্যপুথিৰ পৰাই নিৰ্ধাৰিত নহ'ব সম্পূৰ্ণ বিষয়বস্তুৰ ওপৰত অধ্যয়ন থাকিব লাগিব শিক্ষাৰ্থীসকলৰ বৃত্তিমূলক বিষয়কে ধৰি অন্যান্য বিষয়ৰ প্ৰশ্নৰ আৰ্হিও সলনি হ'ব NEP অনুসৰি